नमस्कार एटा ब्रेकिंग न्यूज लै आहिसु 144 धारा भंगर अपराधत राहुल गांधी ग्रेप्तार करा होइसे उत्तर प्रदेश आरक्षी ग्रेप्तार करिसे राहुल गांधी एक ब्रेकिंग न्यूज जनायसु इसेनो दखकलक राहुल गांधी आरो प्रियंका गांधी ग्रेप्तार करा होइसे आरो राहुल गांधी प्रियंका गांधी उत्तर प्रदेश आरक्षीर बाधा हस्रथत निजातितार घरलै जुआ आरक्षीए बाधा प्रदान करिसे राहुल गांधी आरो प्रियंका गांधी और आन बाटते बाधा प्रदान समय राहुल हताहती राहुल गांधी हेसा ठेला हाथ रस हाथ बाधा जोगी प्रशासन और 144 धारा भंगर अपराधत राहुल गांधी ग्रेप्तार करिसे उत्तर प्रदेश आरक्षी 144 धारा अपव्यवहार करार अभियोगत राहुल गांधी ग्रेप्तार करिसे बाधा प्रदान समय आरक्षीए तर्कातर्कित तो लिप्त से राहुल गांधी एक डांगर खबर इतिम्य आरक्षीए ग्रेप्तार कर राहुल गांधी और उत्तर प्रदेश हास्थ जी धर्षण घटना धर्षण घटना एनेदरे धर्षितार घर जबले ऊलाते एनेदरे आरक्षीए बाधा प्रदान कर आरक्षीर लगत तर्क युद्ध तो लिप्त से राहुल गांधी और राहुल गांधी सहते आज प्रियंका गांधी अपना स्क्रीन स्पष्टको दृश्य प्रत्यक्ष करते सहते हताहती है राहुल गांधी आरक्षर हताहत है राहुल गांधी आरक्षर सहित तर्क युद्ध तो लिप्त है राहुल गांधी और जानवरा मते राहुल गांधी सहते गई प्रियंका गांधी जीतु उत्तर प्रदेश जी हास्थत यह घटना संघटित समग्र देश कपाय जो एक जघन्य धर्षण घटना संघटित यार पिछते उत्तर प्रदेश प्रशासन 144 धारा जारी कर हास्थत और 144 धारा भंगर अपराधत ग्रेप्तार कर राहुल गांधी एक डांगर खबर जाना ईशान्य दर्शक और अपना स्क्रीन दृश्य प्रत्यक्ष करताहती है आरक्षी प्रशासन सहते राहुल गांधी और प्रियंका गांधी उत्तर प्रदेश आरक्षीए प्रथम बाधा प्रदान कर बाधा प्रदान कर पिछत आरक्षर सहित तर्क युद्ध लिप्त है हताहती है और तार पिछत आरक्षीए ग्रेप्तार कर बाध्य राहुल गांधी दृश्य प्रत्यक्ष कर स्क्रीन प्राक्तन सांसद सुस्मिता देवो उपस्थित थका जाना गई उपस्थित राहुल गांधी प्रियंका गांधी एनेदरे एक हुलस्थलिया परिवेश सृष्टि है जीतु 144 धारा जारी कर हास्थत और 144 धारा भंगर अपराधत ग्रेप्तार कर राहुल गांधी समग्र देश कपाय जो धर्षण कांड संघटित निर्भया कांड सदृश धर्षण कांड संघटित उत्तर प्रदेश और धर्षितार घर जब ऊलाते एनेदरे बाधा प्रदान कर उत्तर प्रदेश प्रशासन और जीत उत्तर प्रदेश 144 धारा जारी कर 144 धारा भंग कर आरक्षी प्रशासन और जार बे प्रथम तर्क युद्ध लिप्त है आरक्षर सहित तार पिछत हताहती सृष्टि है और तार पिछते आरक्षीए ग्रेप्तार कर बाध्य है राहुल गांधी निजातितार घर जो पथ एने घटना संघटित जाना गई आरक्षीए बाधा दिए दृश्य आपके प्रत्यक्ष करजातितार घर जो पथ आरक्षीए बाधा प्रदान कर राहुल गांधी समग्र देशजुरी आरम्भ से प्रतिबाद जीतु द्वितीय निर्भया कांड सदृश एक जघन्य घटना संघटित एक बर्बर घटना संघटित एगराकी 19 बसरिया किशोरीक धर्षण कर हत्या कर तार पिछते समग्र देशजुरी प्रतिबाद आरम्भ से और उत्तर प्रदेश 144 धारा जारी कर सकुए योगी सरकार तिरस्कार कर समालोचना कर तेने समय एनेदरे कांग्रेस नेतागी उपस्थित उत्तर प्रदेश हास्थ उपस्थित और निजातितार घर निजातितार घर जो पथते एनेदरे आरक्षीए बाधा प्रदान कर राहुल गांधी और इतिम्य ग्रेप्तार हुआ जाना गई है अन्य एक दृश्यांश आपको देखाई आस हूलस्थलिया सृष्टि है हेजर हेजर मानु उलित एक तीव्र बाक विदंडा सृष्टि है तीव्र हताहत सृष्टि है
আর হেবিক ব্রেকিং নিউজটো জনায়েছো প্রতিবাদী কার্যসূচীর উপস্থিত আছিল সুস্মিতা দেব প্রাক্তন সাংসদ সুস্মিতা দেব উপস্থিত আছিল প্রতিবাদী কার্যসূচীত আর এই গুরুত্বপূর্ণ খবরটো জনায়েছো আর উক্ত রেলিত রাহুল গান্ধী উপস্থিত আছিল আর ইতিমধ্যে রাহুল গান্ধীর হতে প্রিয়ঙ্কা গান্ধী উপস্থিত আছিল রাহুল গান্ধী গ্রেপ্তার করা বলি জানে পড়া গৈছে প্রতিবাদী কার্যসূচীর উপস্থিত আছিল প্রাক্তন সাংসদ সুস্মিতা দেব এক বিগ ব্রেকিং নিউজ আমি জনায় আছো ইতিমধ্যে গ্রেপ্তার হয়েছে রাহুল গান্ধী রাহুল গান্ধীর হতে উপস্থিত আছিল প্রিয়ঙ্কা গান্ধী এক তীব্র বাক বিতণ্ডার দৃশ্য আপোনালোকে স্ক্রিনত প্রত্যক্ষ করেছে তীব্র হতাহতির সৃষ্টি হয়েছে এনেদরে এক হুলস্থুলীয়া পরিবেশ সৃষ্টি হয় কংগ্রেস নেতাগৰাকী উপস্থিত হয়েছিল ধরফিটার ঘরলে যাওয়ার পথত আরক্ষীয়ে বাধা প্রদান করেছিল কিয়নো হাতচটত 144 ধারা জারি করা হয়েছিল আর 144 ধারা ভঙ্গর অপরাধত গ্রেপ্তার করা হয়েছে রাহুল গান্ধী রাহুল গান্ধীর সঙ্গে কেতিয়াও নেদেখা দৃশ্য এক প্রত্যক্ষ করেছে এনেদরে হতাহতির সৃষ্টি হয় প্রথমতে বাক বিতণ্ডা তারপর হতাহতি আর অবশেষত গ্রেপ্তার করবলে আরক্ষীয়ে বাধ্য হয়েছে এক হুলস্থুলীয়া পরিবেশ সৃষ্টি হয়েছে উত্তর প্রদেশের হাসরথত ধরখিতার ঘরলে যাওয়ার পথতে এনে ঘটনা সংঘটিত হওয়া বলে জানিয়ে পড়া গেছে আরক্ষী প্রশাসনে বাধা প্রদান করেছিল আর বাধা প্রদান করার পিছতেই তীব্র বাক বিতণ্ডা লিপ্ত হয় রাহুল গান্ধী প্রত্যক্ষ করেছে এনেদরে একাংশ লোক ওলাই আহিছে হেজার হেজার লোক ওলাই আহিছে আর ক্যামেরাত সমগ্র দৃশ্য বন্দী হয়ে পড়েছে এনেদরে তীব্র হতাহতির সৃষ্টি হয়েছে যে জঘন্য ঘটনা সংঘটিত হয়েছিল সমগ্র দেশ কপাই যাওয়া এক জঘন্য ঘটনা সংঘটিত হয়েছে উত্তর প্রদেশত আর এটা নহয় দুটাক ধর্ষণের ঘটনা সংঘটিত হয়েছে উত্তর প্রদেশত আর যেহেতু সমগ্র দেশ জুড়ে প্রতিবাদ আরম্ভ হয়েছে উত্তর প্রদেশতো তীব্র প্রতিবাদ আরম্ভ হয়েছে আর যার বাবে 144 ধারা জারি করবলে বাধ্য হয়েছে প্রশাসনে আর ইতিমধ্যে প্রশাসনে ধর্ষিতার পরিয়ালক চাকরি আর ঘর দিম বলে আশ্বাস প্রদান করেছে আর এইবার এটার পিছন এটা যেহেতু রাজ্যত জঘন্য ঘটনা সংঘটিত হবলৈ ধরেছে দেশত জঘন্য ঘটনা সংঘটিত হবলৈ ধরেছে সেই জঘন্য ঘটনার প্রতিবাদ সমগ্র দেশতে হবলৈ ধরেছে আর এনেদরে এক প্রতিবাদী কার্যসূচীত অংশ লৈছিল রাহুল গান্ধী ধরখিতার ঘরলৈ যাওয়া পথতেই উত্তর প্রদেশ প্রশাসনে বাধা প্রদান করেছিল আর বাধা প্রদান করার পিছতেই এনেদরে বাক বিতণ্ডাত লিপ্ত হওয়া পরিলক্ষিত হয়েছে আর অধিক তথ্যর বাবে আমার ডেস্কত উপস্থিত আছে সতীর্থ সাংবাদিক নেত্রজিৎ বৰা হয় নেত্র যেহেতু দেখিবলে পাওয়া গেছে যে উত্তর প্রদেশের হাসরথত এক হুলস্থুলীয়া পরিবেশ সৃষ্টি হয়েছে ইতিমধ্যে জানিব পড়া মতে আটাইতকৈ ডাঙর খবর তো হয়েছে যে ইতিমধ্যে রাহুল গান্ধী গ্রেপ্তার করা হয়েছে নেত্র আমি কব লাগবে কংগ্রেস অধ্যক্ষ রাহুল গান্ধী বর্তমান তাদের উপস্থিত আছিল রাহুল গান্ধীক অকল গ্রেপ্তারে করা নাই এই মুহূর্ত রাহুল গান্ধীক ঠেলা মারি পুলিশে পেলাই দিছে সেই দৃশ্যাংশ আমার হাতত আহি পড়েছে রাহুল গান্ধীক আরক্ষীয়ে ঠেলা মারি পেলাই দিছে আর রাহুল গান্ধীয়ে যে সম্পূর্ণ নিরাপত্তা ব্যস্তনীর মাজত রাহুল গান্ধী আছিল আর তেনে সময়তে রাহুল গান্ধীক ঠেলা মারি পেলাই দিয়া হয়েছে আর তারপরে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়ে পড়েছে আরক্ষীয়ে তার পূর্বে ইয়ার পূর্বে আমি দেখাইছিলাম যে আরক্ষীয়ে কেনেদরে প্রতিবাদকারীর উপর লাঠিচার্জ করেছিল কিন্তু শেহতীয়াকৈ রাহুল গান্ধীক ঠেলা মারি যেটা পেলাই দিয়া হল তারপরে উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে সেই দৃশ্যাংশ ইতিমধ্যে আমি দেখুৱাই আছো রাষ্ট্রীয় সংবাদ মাধ্যমে বাতৰি ইতিমধ্যে ব্যাপকভাবে চর্চা লাভ করেছে যে কংগ্রেসের এগারী নেতা রাহুল গান্ধী আর রাহুল গান্ধীয় কেতিয়াও রাহুল গান্ধীক হয়তো গ্রেপ্তার করার কথা কারো হয়তো মনত নাই বা এনেদরে রাহুল গান্ধীক গ্রেপ্তার করে লৈ যাওয়া হয়তো একেবারে সুলভ নহয় এনে ধরনের দৃশ্য কিন্তু এই মুহূর্তত যে দৃশ্যাংশ আমি দেখুৱাই আছো রাহুল গান্ধীক গ্রেপ্তার করে লৈ যাওয়া হয়েছে যেহেতু যে ঘটনা সংঘটিত হয়েছিল মনীষা বাল্মীকির ক্ষেত্রে যে ঘটনা সংঘটিত হয়েছিল তারপরে বিরোধী দল কংগ্রেস ব্যাপকভাবে তৎপর হয়ে পড়েছিল আজি রাহুল গান্ধী তাদের উপস্থিত হয়েছিল একে সময়তে প্রিয়ঙ্কা গান্ধীও তালে গেছিল কেবল রাহুল গান্ধীয়ে জানা আছে আর কংগ্রেসের হাজার হাজার তাত সমর্থক উপস্থিত হয়েছিল আর বিরোধী কংগ্রেসে এক উত্তপ্ত পরিস্থিতির সৃষ্টি করেছিল যোগী সরকারের বিরুদ্ধে আদিত্যনাথের যে সরকার আছে বিজেপি সরকার বিজেপি সরকারের বিরুদ্ধে ব্যাপকভাবে
क्षोभ प्रकाश कर मुहूर्त जी खबर आज एश चौवालीस धारा इतिम्य समग्र जी अंचलजुरी एश चौवालीस धारा दिया आज कि एश चौवालीस धारा नीति नियम सम्पूर्ण रूपे उल्लंघा करंग्रेसे और कॉग्रेसे एश चौवालीस धारा नीति नियम उल्लंघा कर हजार हजार प्रतिबदकारी उत्तप्त परिस्थिति सृष्टि कर प्रथम अवस्था राहुल गांधीक आरक्षी फल बुझा चेस्ा कर बाधा दी प्रतिबदकारी कि बाधा राहुल गांधी माना ना एक समय प्रियंका गांधी राहुल गांधी तक उपस्थित आज बाधा राहुल गांधी मानव विचार ना राहुल गांधी एटा कथ बारम्बार कथ जी मनीषा वाल्मीकि आज मनीषा वाल्मीकि विचार और मनीषा वाल्मीकिक विचार तार तुम जब दी लगे एने मंत्य राहुल गांधी कर पुवार भगर पर देखा आम जानसे के घटना संघटित होटार घटना नार पूर्वे अब्याहत रखे दिन और राहुल गांधी तब विचार जो घर लेने समय आए बाधा प्रदान कर एश चौवालीस धारा जी तक जारी करवेश उत्तप्त हो तार पास राहुल गांधी आरक्षी तर्कतर्क लिप्त है राहुल गांधी आरक्षी हताहत लिप्त है तार पास और अधिक उत्तप्त हो परिस्थिति उत्तप्त हो मुहूर्त उत्तप्त हो राहुल गांधी शेहतिया मुहूर्त ग्रेप्तार कर मयूरी उफति जामार हाथ आन एक दृश्यांश दृश्य प्रत्यक्ष करहने राहुल गांधी धरखीतार घर ले गई आरो धरखीतार घर ले जोर पथ बाधा प्रदान आरो बाधा प्रदान कर पीछते तीव्र बाक विदंडा सृष्टि है तीव्र हताहत सृष्टि है और आरक्षे ठेला मारी राहुल गांधी पेलाय दिया एक दृश्य आमार हातत आहि पड़िछे आपोनालके निश्चयक स्पष्टभावे स्क्रीनत हे दृश्य प्रत्यक्ष करिछे आरु केतियाव नेदेखा हे दृश्य आमि आपोनालकक देखुवाइछो एक हुलस्थुलिया परिवेश सृष्टि होइछे जिहेतु उत्तर प्रदेश जि हासरत हे हासरत देख चौरालीस धारा जारी करा होइछे एक हुलस्थुलिया परिवेश सृष्टि होइछे आपोनालके हुफले हे दृश्य प्रत्यक्ष करिछे एक हुलस्थुलिया परिवेश और स्क्रीन में दृश्य आपके प्रत्यक्ष कर एक हुलस्थलिया सृष्टि श शोक उलित एश चौरालीस धारा भंग अपराध राहुल गांधी ग्रेप्तार कर राहुल गांधी सहित प्रियंका गांधी उपस्थित आज और नेत्रजित बरा पुनर्बार आपनर का गई मुहूर्त दृश्यांश आम पुनः एबार देखा विचार जो दृश्यांश आल तक उत्तप्त परिस्थिति दृश्यांश आए सब मुहूर्त पुनः एबार देखा विचार आम कॉग्रेस नेत्री सुस्मिता देव आ प्रियंका गांधी आज राहुल गांधी आज कॉग्रेस हजार हजार समर्थक आज राहुल गांधी प्रतिबद कर किसु समय खोज काढ़ी गल तार पास जैसे प्रतिबदकारीक आरक्षे बाधा प्रदान कर राहुल गांधी बाधा माना ना कैसी जी गी युवती धर्षण हल युवती घर लेवतीगढ़ मा बपेक मातृक राहुल गांधी दाबी उत्थन कर और राहुल गांधीक बाधा प्रदान कर इतिम्य सम्पूर्ण निरापत्ता व्यस्त मजे चेस्ा कर और अवशेष यह मुहूर्त तक एक उत्तप्त परिस्थिति सृष्टि राहुल गांधीक ग्रेप्तार कर सुस्मिता देवो आर जीगी सांसद शिलचर सांसद आज सुस्मिता देव और सुस्मिता देव आज कॉग्रेस नेत्री तक उपस्थित आज और व्यापक इतिम्य गढ़ी तुम से कारण जीतु एट देश जुकारी जो घटना संघटित हल तार पास सरकार विरुदे सब्यस्त कर उत्तप्त जी परिस्थिति सृष्टि सी दृष्टांश आम पुनः एबार यह मुहूर्त दर्शक देखा विचार से उत्तप्त परिस्थिति सृष्टि आम देखा राहुल गांधी जैसे हताहत लिप्त कॉग्रेस नेता गी पड़ गई और कॉग्रेस नेता राहुल गांधी पड़ गई तक हजार हजार जो लोग उपस्थित आज और तार पाते और अधिक उत्तप्त हो दृश्यांश आम देखाई सौ के राहुल गांधी पड़ गए तार पाते अधिक उत्तप्त हो कॉग्रेस समर्थक एक उत्तप्त परिस्थिति सृष्टि कर राहुल गांधी पड़ जा पास आरक्षे बाधा प्रदान कर एश चौवालीस धारा चलि राहुल गांधी निरापत्ारक्षी आज राहुल गांधी निरापत्ारक्षी और मजद व्यापक हताहत लिप्त हो कारण उत्तर प्रदेश आरक्षे बाधा प्रदान कर उत्तर प्रदेश आरक्षे जैसे बाधा प्रदान कर राहुल गांधी के पड़ गई दृश्यांश अपनी सौ आम देखाई ईशान दर्शक पड़ गए तार पाते उत्तप्त परिस्थिति सृष्टि और आरक्षी तक विशाल आरक्षी बाहन मोतन करे एश चौवालीस धारा हर कारण बाधा प्रदान कर उत्तप्त परिस्थिति सृष्टि कॉग्रेस नेतागढ़ी पड़ गए हताहत लिप्त हो राहुल गांधी हूँ यह दृश्य
পূর্বতে এনেধরণৰ দৃশ্য দেখা পোৱা নাযায়। কিন্তু ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছ দলে ব্যাপকভাৱে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহিছিল আৰু তাৰ পিছতে এই এনেধৰণৰ উত্তপ্ত পৰিস্থিতি বৰ্তমান গ্ৰেপ্তাৰ কৰিছে বুলি আমাৰ হাতত খবৰ আহি পৰিছে। মৰি নিশ্চয়কৈ এক অকল্পনীয় অভাৱনীয় এক ঘটনা সংঘটিত হৈছে আৰু আপোনালোকে স্ক্ৰীণত সেই দৃশ্য প্ৰত্যক্ষ কৰিছে। এফালে ৰেলী দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। এনেদৰে ৰেলী উলিওৱা হৈছিল ধৰখিতাৰ ঘৰলৈ গৈ থকা হৈছিল আৰু ধৰখিতাৰ ঘৰলৈ যোৱাৰ পথতেই আৰক্ষীয়ে বাধা প্ৰদান কৰিছিল আৰু আৰক্ষীয়ে বাধা প্ৰদান কৰাৰ পিছত কি ঘটনা সংঘটিত হৈছে সেয়া আপোনালোকে সোঁফালে প্ৰত্যক্ষ কৰিছে। সেই উক্ত ৰেলীত অসমৰ প্ৰাক্তন সাংসদ সুস্মিতা দেৱো উপস্থিত আছিল, ৰাহুল গান্ধী উপস্থিত আছিল, প্ৰিয়ংকা গান্ধী উপস্থিত আছিল। আপোনালোকে বাওঁফালে ৰেলী দৃশ্য প্ৰত্যক্ষ কৰিছে। এনেদৰে ৰেলী উলিওৱা হৈছিল প্ৰথম অৱস্থাত যিহেতু উত্তৰ প্ৰদেশৰ হাছৰফৰ 144 ধাৰা ইতিমধ্যে প্ৰশাসনে জাৰি কৰিছিল। উত্তপ্ত পৰিস্থিতি হোৱাৰ বাবে যিহেতু প্ৰতিবাদমুখৰ হৈ পৰিছে সমগ্ৰ জনতা। আপোনালোকক ৰেলী দৃশ্য আমি বাওঁফালে দেখুৱাই আছোঁ আৰু ৰেলীৰ পিছত যেতিয়া আৰক্ষীয়ে বাধা প্ৰদান কৰিছিল ৰাহুল গান্ধী আৰু প্ৰিয়ংকা গান্ধীক আপোনালোকে প্ৰত্যক্ষ কৰিছে উত্তৰ প্ৰদেশত যিহেতু দুটাকৈ জঘন্য ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে আৰু তাৰ পিছত যোগী চৰকাৰক সকলোৱে সমালোচনা কৰা পৰিলক্ষিত হৈছে। ছ'চিয়েল মিডিয়াকে আদি কৰি সকলোৱে সমালোচনা কৰা পৰিলক্ষিত হৈছে আৰু সমগ্ৰ দেশজুৰি প্ৰতিবাদ আৰম্ভ হৈছে। দ্বিতীয় নিৰ্ভয়া কাণ্ড সংঘটিত হৈছে পুনৰবাৰ সেই দেশতে, যিহেতু ইতিমধ্যে নিৰ্ভয়া কাণ্ডৰ চাৰিগৰাকীকৈ অভিযুক্তক, চাৰিগৰাকীকৈ হত্যাকাৰীক ইতিমধ্যে ফাঁচি দিয়া হৈছে আৰু তাৰ পিছত কেইটামান মাহৰ ভিতৰতে পুনৰ এক নিৰ্ভয়া কাণ্ড সংঘটিত হৈছে আৰু যাৰ বাবে সমগ্ৰ দেশ প্ৰতিবাদমুখৰ হৈ পৰিছে। আৰু ইতিমধ্যে সেই ৰেলী উলিওৱা হৈছে, কংগ্ৰেছৰ ফালৰ পৰা ৰেলী উলিওৱা হৈছিল আৰু ৰেলী যিহেতু 144 ধাৰা হাছৰফত ইতিমধ্যে প্ৰশাসনে জাৰি কৰিছিল, উত্তৰ প্ৰদেশ প্ৰশাসনে জাৰি কৰিছিল 144 ধাৰা ভংগৰ অভিযোগত ৰাহুল গান্ধীক গ্ৰেপ্তাৰ কৰা হৈছে। ৰেলীক বাধা প্ৰদান কৰাৰ পিছত এনেদৰে এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয় আৰু সেই দৃশ্য আমি আপোনালোকক দেখুৱাই আছোঁ। এক হুলস্থুলীয়া অভাৱনীয় অকল্পনীয় পৰিৱেশৰ সৃষ্টি হৈছে, হাজাৰ হাজাৰ মানুহ ওলাই আহিছে আৰু সেই দৃশ্য আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। সমগ্ৰ দেশ কঁপাই যোৱা, তাৰ পাছতে মাকে যেতিয়া এই যুৱতীগৰাকীক এম্বুলেঞ্চত লৈ অনা হৈছিল তেওঁৰ মৃতদেহ, তাৰ সন্মুখতে মাকে এনেদৰে কান্দিছিল আৰু মাকে ৰাজপথত বহি যুৱতীগৰাকীক এবাৰ চাব বিচাৰিছিল। সেই দৃশ্যখন আমি সম্পূৰ্ণকৈ এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ আৰু তাৰ পাছতে যাতে অভাৱনীয় পৰিৱেশৰ সৃষ্টি হৈছিল আৰু ৰাজপথত কেনেদৰে মাতৃয়ে হিয়া ঢাকুৰি কান্দিছিল সেই যুৱতীগৰাকী, এই দৃশ্যখন আমি দেখুৱাইছোঁ। সমগ্ৰ দেশ জোকাৰি গৈছিল এই ঘটনাই আৰু অকল দেশে নহয় বিশ্বৰ বিভিন্ন প্ৰান্ততো এই বাতৰিয়ে ব্যাপকভাৱে চৰ্চা লাভ কৰিছে, বিভিন্ন প্ৰান্তত চৰ্চা লাভ কৰিছে আৰু সমগ্ৰ দেশ জোকাৰি গৈছে। নিৰ্ভয়াতকৈ জঘন্য ঘটনা সংঘটিত হৈছিল, এগৰাকী যুৱতীক দলবদ্ধভাৱে ধৰ্ষণ কৰা হৈছিল, যুৱতীগৰাকীৰ জিভা পৰ্যন্ত কাটি দিয়া হৈছিল আৰু যুৱতীগৰাকী, তাতোতকৈ ডাঙৰ কথা এই যুৱতীগৰাকীক নিশা আৰক্ষীয়ে পৰিয়ালক চমজাই নিদি এই যুৱতীগৰাকীক শেষকৃত সম্পন্ন কৰা হৈছিল। যদি শেষকৃত সম্পন্ন কৰা দৃশ্য আছে আমি সেই দৃশ্যক এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম যে শেষকৃত সম্পন্ন কৰা হৈছিল এইগৰাকী যুৱতীক আৰু নিশা আৰক্ষীয়ে শেষকৃত সম্পন্ন কৰিছিল। পৰিয়ালৰ লোকে বাৰম্বাৰ আহ্বান জনাইছিল আৰক্ষীক, কান্দি কাটি আৰক্ষীক আহ্বান জনাইছিল যে যুৱতীগৰাকীৰ মৃতদেহ আছে, সেই মৃতদেহ তেওঁলোকে সৎকাৰ কৰিবলৈ বাধা প্ৰদান কৰিছিল, তেওঁলোকে যেতিয়ালৈকে ন্যায় নাপায় তেতিয়ালৈকে মৃতদেহ সৎকাৰ কৰিবলৈ দিয়া নহ'ব বুলি পৰিয়ালে দাবী উত্থাপন কৰিছিল। এবাৰ চাব বিচাৰিছিল মাতৃয়ে এই যুৱতীগৰাকীক, কিন্তু সেইকণ সুবিধা আৰক্ষীয়ে দিয়া নাছিল। বৰ্বৰভাৱে অমানসিকভাৱে আৰক্ষীয়ে নিশাই গোপনে এগৰাকী যুৱতীৰ শেষকৃত সম্পন্ন কৰিছিল আৰু যি ঘটনাই দেশ জোকাৰি গৈছে আৰু তাৰ পাছতে আজি প্ৰতিবাদ হৈছে। অকল কংগ্ৰেছে প্ৰতিবাদ কৰা নাই, দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ হৈছে। কালিৰ পৰা কেণ্ডেল মাৰ্চ হৈছে, বিভিন্ন প্ৰান্তত প্ৰতিবাদ হৈছে আৰু অমানসিক এক ঘটনা সংঘটিত হৈছিল। আৰক্ষীয়ে মানৱতাক যেন ভুল উন্মোচিত কৰি এগৰাকী যুৱতীক এনেদৰে নিশা গোপনে আৰক্ষীয়ে শেষকৃত সম্পন্ন কৰিছিল। শেষবাৰৰ বাবে নিজৰ জীয়ৰীক চাবলৈ দিয়া নহ'ল, এক সঁচাকৈ জঘন্য ঘটনা সংঘটিত হৈছে, এক লজ্জাজনক ঘটনা সংঘটিত হৈছে।
এতিয়া লাজ লগা হৈছে এনেদৰে এক সমাজত থকা বুলি কবলৈ এক এনেদৰে আমি যি সিস্টেম হে সিস্টেমৰ ওপৰত এক লাজৰ বিষয় হৈ পৰিছে যিহেতু আৰক্ষী এগৰাকী দলিত যুৱতীক যি বৰ্বৰ ৰূপত জিভা কাটি দিয়া হৈছে যুৱতী গৰাকীক জিভা কাটি দিয়াৰ পিছত যি ৰাজহাড় যুৱতী গৰাকীৰ ৰাজহাড় ভাগি পৰিছে ডিঙিৰ তিনিডাল কৈ হাড় যুৱতী গৰাকীৰ ভাগি পৰিছিল আৰু তাৰ পিছত প্ৰথমতে উত্তৰ প্ৰদেশতে যুৱতী গৰাকীক চিকিৎসা কৰা হৈছিল কিন্তু তাৰ পিছত দিল্লীলৈ লৈ যোৱা হৈছিল দিল্লীৰ যি সফদৰজং হস্পিটেল আছে সেই সফদৰজং হস্পিটেলত লৈ যোৱা হৈছিল আৰু সফদৰজং হস্পিটেলতে যুৱতী গৰাকীয়ে শেষ নিশ্বাস ত্যাগ কৰে কিন্তু উত্তৰ প্ৰদেশ আৰক্ষীয়ে কিন্তু সফদৰজং হস্পিটেলৰ পৰা মৃতদেহ লৈ আনি কিন্তু পৰিয়ালৰ লোকক সমজাই দিয়া নাছিলে যিহেতু উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল বাৰে বাৰে যুৱতী গৰাকীৰ পৰিয়ালৰ লোকে শেষবাৰৰ বাবে চাবলৈ বিচৰা হৈছিল হিন্দু ধৰ্ম যি নীতি নিয়ম শেষবাৰৰ বাবে সেই নীতি নিয়ম পূৰণ কৰিবলৈ সেই নীতি নিয়মৰ বাবে বাৰে বাৰে মৃতদেহটো বিচাৰিছিল পৰিয়ালৰ লোকে কিন্তু তৎসত্ত্বেও সেই মৃতদেহটো সমজাই দিয়া নহ'ল পৰিয়ালক নেত্ৰ নিশাৰ কিছু দৃশ্যাংশ আছে কালি নিশাৰ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ যে কালি নিশা যেতিয়া এই যুৱতীগৰাকীৰ মৃতদেহ সৎকাৰ কৰিবলৈ চেষ্টা কৰা হৈছিল সেই সময়ত আৰক্ষীয়ে বেৰিকেড বান্ধিছিল আৰু বেৰিকেড বান্ধি পৰিয়ালৰ লোকসকলক যাবলৈ দিয়া নাছিল আৰক্ষী অমানসিকভাৱে নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে আৰক্ষীয়ে বৰ্বৰভাৱে নিৰ্যাতন চলোৱাৰ অভিযোগ উত্থাপিত হৈছে একাংশ লোকে প্ৰতিবাদ কৰিছিল প্ৰতিবাদকাৰীৰ ওপৰত আৰক্ষীয়ে লাঠী চালনা কৰিছিল নিশা এনেদৰে বেৰিকেড ভাঙি আমি বাওঁফালৰ স্ক্ৰীণত যি দৃশ্যাংশ দেখুৱাই আছোঁ নিশা আৰক্ষীয়ে এটা বিশাল বাঘিনীয়ে সেই যুৱতীগৰাকীৰ পৰিয়ালৰ লোকক বাধা প্ৰদান কৰিছে আৰু তেওঁলোকক যিখন এম্বুলেঞ্চত যুৱতীগৰাকীক লৈ অনা হৈছিল সেই এম্বুলেঞ্চখন যাবলৈ যেতিয়া পৰিয়াললোকে বাধা প্ৰদান কৰিছিল ভিতৰে সৎকাৰ বাধা প্ৰদান কৰিছিল তেতিয়া আৰক্ষীয়ে কিন্তু বেৰিকেড বান্ধি এম্বুলেঞ্চ লৈ গৈ আৰক্ষীয়ে অকলেই সেই যুৱতীগৰাকীৰ শেষকৃত্য সম্পন্ন কৰিছে পৰিয়ালক সমজাই দিয়া নহ'ল এক দেশ জোকাৰি যোৱা ঘটনা যি নিৰ্ভয়া কাণ্ড সংঘটিত হ'ল তাতকৈ জঘন্য ঘটনা আৰক্ষীৰ অমানৱীয় ঘটনাৰ বিৰুদ্ধে এতিয়া প্ৰতিবাদ হৈছে দেশৰ বিভিন্ন প্ৰান্তত ভয়ংকৰ প্ৰতিবাদ হৈছে আমি এই মুহূৰ্তত ৰাহুল গান্ধীৰ কেইখনমান ফটোগ্ৰাফ আহি পৰিছে সেই ফটোগ্ৰাফ কেইখন আমি এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ ৰাহুল গান্ধী যে পৰি গৈছিল সেই সময়ৰ ফটোগ্ৰাফ আহি পৰিছে ৰাহুল গান্ধী কেনেদৰে আৰক্ষীয়ে লগত হতাহত লিপ্ত এয়া ৰাহুল গান্ধী যে পৰি খোজোৱাৰ সময় আমি ফটোগ্ৰাফ এই মুহূৰ্তত দেখুৱাইছোঁ ৰাহুল গান্ধী পৰি গৈছিল হতাহত লিপ্ত হৈছিল ফটোগ্ৰাফ আমাৰ হাতত আহি পৰিছে আমি সেই ফটোগ্ৰাফ দেখুৱাই আছোঁ তেওঁ পৰি গৈছিল আৰু হাতত দুখ পাইছিল সেই সময়ত প্ৰিয়ংকা গান্ধীয়ে তেওঁৰ হাতত দুখ পোৱাৰ সময়ত প্ৰিয়ংকা গান্ধী আৰু ৰাহুল গান্ধী যি ফটোগ্ৰাফ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে পৰি গৈছিল ৰাহুল গান্ধী আৰু তাৰ পাছতে প্ৰতিবাদ বেছি উত্তপ্ত হৈ পৰিছে বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে এই খবৰো আমাৰ হাতত আহি পৰিছে আৰু মৈৰী এক জঘন্য ঘটনা সংঘটিত হৈছে সমগ্ৰ দেশ জোকাৰি গৈছে এই ঘটনাই কালিৰ দৃশ্যাংশ আন কিছুমান দৃশ্যাংশ আছে সেই দৃশ্যাংশ আমি দেখুৱাব বিচাৰিছোঁ জঘন্য ঘটনা সংঘটিত হৈছে অমানৱীয় ঘটনা সংঘটিত হৈছে এইখন দেশতেই পুনৰবাৰ নিৰ্ভয়া কাণ্ড সংঘটিত হৈছে এক লাজৰ বিষয় এক লজ্জাৰ বিষয় আৰু পৰিয়ালৰ লোকক মৃতদেহটো সমজাই দিয়া নহ'ল সেয়া আটাইতকৈ লাজৰ বিষয় আৰু যাৰ বাবে এনেদৰে প্ৰতিবাদ মুখৰ হৈ পৰিছে সমগ্ৰ দেশ আৰু 144 ধাৰা যিহেতু শাস্ত্ৰত জাৰি কৰা হৈছে সেই 144 ধাৰাৰ মাজতেই এনেদৰে ৰেলী উলিওৱা হৈছিল আৰু সেই ৰেলীক বাধা প্ৰদান কৰাৰ পিছতেই এনে ঘটনা সংঘটিত হ'বলৈ পালে আন এক দৃশ্যাংশ আমাৰ হাতত আহি পৰিছে আপোনালোকে বাওঁফালে প্ৰত্যক্ষ কৰিছে এনেদৰে এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে আৰক্ষীয়ে লাঠি চাৰ্জ কৰা পৰিলক্ষিত হৈছে আৰু আন এক দৃশ্যাংশ আপোনালোকে সোঁফালে প্ৰত্যক্ষ কৰিছে যে ৰাহুল গান্ধী আৰু আৰক্ষীৰ মাজত যি হতাহতি সৃষ্টি হৈছিল সেই দৃশ্যাংশ আমি আপোনালোকক দেখুৱাই আছোঁ আৰু আন এক দৃশ্যাংশ আমি আপোনালোকক বাওঁফালে দেখুৱাই আছোঁ এনেদৰে উত্তৰ প্ৰদেশত এক অভাৱনীয় অকল্পনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে আৰক্ষী আৰু প্ৰতিবাদী জনতাৰ মাজত হতাহতি সৃষ্টি হৈছে উপায়ন্তৰ হৈ আৰক্ষীয়ে এনেদৰে লাঠি চাৰ্জ কৰা পৰিলক্ষিত হৈছে আমি নিশাৰ দৃশ্যাংশখিনি দেখুৱাব বিচাৰিছোঁ নিশা যদি সম্ভৱ হয় যুৱতীগৰাকী যেতিয়া চিকিৎসালয়ত আছিল কি মন্তব্য কৰিছিল যুৱতীগৰাকীৰ যদি মন্তব্য আমি সম্ভৱ এই মুহূৰ্তত শুনাবলৈ চেষ্টা কৰিম প্ৰতিবাদ হোৱাটো স্বাভাৱিক একেবাৰে স্বাভাৱিক কাৰণ সমগ্ৰ দেশ জোকাৰি গৈছে যুৱতী বৰ্তমান সুৰক্ষিত নহয় উত্তৰ প্ৰদেশত এগৰাকী যুৱতীক বৰ্বৰভাৱে দলবদ্ধভাৱে ধৰ্ষণ কৰা হ'ল হাড় ভাঙি দিয়া হ'ল আঙুলি কাটি দিয়া হ'ল তেওঁৰ জিভা পৰ্যন্ত ছিগি দিয়া হ'ল আৰু তাৰ পাছত পৰিয়ালক চমজাইও দিয়া নহ'ল তেওঁৰ মৃতদেহ দীৰ্ঘ সময় তেওঁ চিকিৎসালয়ত আছিল নতুন দিল্লীত চিকিৎসালয়ত আছিল তাৰ পাছত যুৱতীগৰাকীক চিকিৎসালয়তে মৃত্যু হৈছে এইবাবে প্ৰতিবাদ হোৱাটো একেবাৰে স্বাভাৱিক মন্তব্য শুনাওক সেই যুৱতীগৰাকীয়ে চিকিৎসালয়ত কি মন্তব্য কৰিছিল जो दाह संस्कार किया गया क्या उसमें आप लोगों की आपके परिवार की स्वीकृति थी नहीं अपनी मर्जी से लगाई है उन्होंने ठीक है आप लोग शोक में हैं दुख में हैं लेकिन ताले में बंद हैं अपने ही घर में जी क्यों ये नौबत है हम लोगों को डर है पुलिस वालों को वो हमारे साथ जबरदस्ती कर रहे हैं वो अच्छा। वहाँ शमशान ले जाने के लिए अच्छा
तो आप लोग शमशान नहीं जाना चाहते थे? जी हमने बोला है कि सुबह हम लगाएंगे, हमारे जो भी परिवार के लोग हैं वो बोल रहे हैं कि सुबह लगाएंगे, रात हो गई अभी। ठीक है, अब आप न्याय के लिए क्या मांग रखना चाहते हैं, क्या कहना चाहते हैं? सरकार से हम यही कहेंगे कि हमें न्याय जांच होनी चाहिए, उत्तर प्रदेश सरकार से हमारा यही, और दोषियों को फांसी होनी चाहिए। ठीक है, कब एक बार और रेप करने की कोशिश की थी पहले? अच्छा, इससे पहले रेप करने की कोशिश की थी लेकिन क्या हुआ, भाग आए थे? कुछ हुआ कि नहीं? अच्छा अच्छा, तो रवि कह रहा था कुछ हुआ कि नहीं? हाँ, कब एक बार और रेप करने की कोशिश की थी पहले? ভুক্তভোগী নিজা তিতা যুবতীগৰাকীৰ শেষ মন্তব্য শুনিলে, মৃত্যুৰ পূৰ্বে শেষবাৰৰ বাবে নিজৰ সেই পাশৱিক ঘটনাৰ কথা সাহসী যুৱতীগৰাকীয়ে নিজ মুখেৰে বৰ্ণনা কৰিছে। সেয়া এক বুকু কঁপাই যোৱা এক মন্তব্য আছিল আৰু শেষবাৰৰ বাবে যুৱতীগৰাকীয়ে এনেদৰে নিজৰ সৈতে হোৱা যি পাশৱিক ঘটনা, যি পাশৱিক ঘটনা সংঘটিত হৈছে সেয়া নিজৰ মুখেৰে ব্যক্ত কৰিছে সাংবাদিকৰ আগত। আৰু আপোনালোকে যুৱতীগৰাকীৰ ভাতৃৰ মন্তব্য শুনিলে, যিকোনো প্ৰকাৰে পৰিয়ালৰ লোকে ন্যায় বিচাৰিছে। নেত্ৰ, কালিৰ মাকে কেনেদৰে নিশা এক উত্তপ, মাকে কেনেদৰে তেওঁৰ নিজৰ জীয়েকক চাব বিচাৰিছিল, নিজৰ সন্তানক চাব বিচাৰিছিল, সন্তানক চাবৰ বাবে মাকে কেনেদৰে কাকতি মিনতি কৰিছিল, আৰক্ষী কেন্দ্ৰত কাকতি মিনতি কৰিছিল, পুনৰ দেখুৱাইছে এগৰাকী মাতৃ। আৰু সেই মাতৃয়ে নিশা ৰাজপথত নিজৰ সন্তানক চাবৰ বাবে এনেদৰে কাকতি মিনতি কৰিব লগা হৈছে, কিন্তু আৰক্ষীয়ে এবাৰলৈও নুশুনিলে, বেৰিকেড বান্ধি দিয়া হ'ল, পৰিয়ালক বাধা দিয়া হ'ল। আৰু আৰক্ষীয়ে যিখন এম্বুলেঞ্চত সেই যুৱতীগৰাকীৰ মৃতদেহ লৈ আহিছিল, সেই এম্বুলেঞ্চখনেই আৰক্ষীয়ে সম্পূৰ্ণ এটা কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে সেই এম্বুলেঞ্চখন লৈ যোৱা হ'ল আৰু এক নিৰ্জন ঠাইত আৰক্ষীয়ে শেষকৃত্য সম্পন্ন কৰিলে। এক অমানৱীয় ঘটনা সংঘটিত হৈ গ'ল আৰু তাৰ পাছত সমগ্ৰ দেশ জোকাৰি গৈছে, বিশ্বৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদ হৈছে, দেশজুৰি প্ৰতিবাদ হৈছে। আৰু এগৰাকী মাতৃৰ যি মন্তব্য আমি পুনৰ এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাইছে, ৰাহুল গান্ধীক বৰ্তমান গ্ৰেপ্তাৰ কৰা হৈছে, তাৰ পাছতে প্ৰতিবাদ হৈছে, প্ৰতিবাদৰ পিছত গ্ৰেপ্তাৰ কৰা হৈছে। আমি ফটোগ্ৰাফকেইখন পুনৰ এবাৰ দেখুৱাব বিচাৰিছোঁ, ৰাহুল গান্ধী যে যিটোখন পৰি গৈছিল সেই ফটোগ্ৰাফছ আমি পুনৰ এবাৰ দেখুৱাব বিচাৰিছোঁ। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, প্ৰিয়ংকা গান্ধী আছিল তাত, সুস্মিতা দেৱ আছিল, ৰাহুল গান্ধী আছিল, কংগ্ৰেছৰ কেইবাগৰাকীও বয়োজ্যেষ্ঠ নেতা আছিল আৰু কংগ্ৰেছৰ হাজাৰ হাজাৰ সমৰ্থক আছিল। উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে, ৰাহুল গান্ধীৰ নিৰাপত্তাৰক্ষী আৰু উত্তৰ প্ৰদেশ আৰক্ষীৰ মাজত ব্যাপকভাৱে তেওঁলোকৰ মাজত এক হতাহতি লিপ্ত হৈছে। ৰাহুল গান্ধী পৰি গৈছে, সেই ফটোগ্ৰাফ আমি দেখুৱাইছোঁ, সুফলৰ স্ক্ৰীণত তেওঁ পৰি গৈছে, ৰাহুল গান্ধী পৰি গৈছে, হতাহতি লিপ্ত হৈছে, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। আৰু তাৰ পাছতে কংগ্ৰেছৰ সমৰ্থকে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰিছে, গ্ৰেপ্তাৰ কৰা হৈছে ৰাহুল গান্ধীক। মৰি হয় নিশ্চয়কৈ নেত্ৰজিৎ বৰা, ৰাহুল গান্ধীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে, 144 ধাৰা ভংগৰ অপৰাধত গ্ৰেপ্তাৰ কৰা হৈছে। আৰু সেই ফটোগ্ৰাফছ আপোনালোকে সোঁফালে প্ৰত্যক্ষ কৰিছে, এয়া পৰি গৈছিল ৰাহুল গান্ধী আৰু তাৰ পিছত হাতত দুখপোৱা পৰিলক্ষিত হৈছিল ৰাহুল গান্ধী, আৰু ৰাহুল গান্ধীৰ সৈতে আছিল প্ৰিয়ংকা গান্ধী। সেই ফটোগ্ৰাফছ আপোনালোকে প্ৰত্যক্ষ কৰিছে, এক অভাৱনীয় অকল্পনীয় এক ঘটনা সংঘটিত হৈছে, এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে। 144 ধাৰা ভংগৰ অপৰাধত ইতিমধ্যে ৰাহুল গান্ধীক গ্ৰেপ্তাৰ কৰা হৈছে, উত্তৰ প্ৰদেশ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ৰাহুল গান্ধীক। আৰু ৰাহুল গান্ধীৰ সৈতে যিহেতু সৌ সৌ সমৰ্থক ওলাই আহিছিল, কংগ্ৰেছ কৰ্মী ওলাই অহা পৰিলক্ষিত হৈছিল আৰু এক বিশাল ৰেলী উলিওৱা হৈছিল, যিহেতু 144 ধাৰা জাৰি কৰা হৈছিল। আৰু সেই 144 ধাৰা জাৰি কৰা হোৱাৰ বাবেই 144 ধাৰা ভংগৰ অপৰাধত আৰক্ষীয়ে বাধা প্ৰদান কৰিছিল, ধৰ্ষিতাৰ ঘৰলৈ যোৱাৰ পথত বাধা প্ৰদান কৰিছিল ৰাহুল গান্ধীক। আৰু বাধা প্ৰদান কৰাৰ পিছতেই এই ঘটনা সংঘটিত হৈছে, আপোনালোকে স্পষ্টকৈ স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে। গ্ৰেপ্তাৰ খবৰ আমাৰ হাতত আহি পৰিছে, কিন্তু তাৰ পাছতো প্ৰতিবাদ অব্যাহত আছে উত্তৰ প্ৰদেশৰ বিভিন্ন প্ৰান্তত। কংগ্ৰেছৰ সমৰ্থকসকলে প্ৰতিবাদ অব্যাহত ৰাখিছে, ৰাহুল গান্ধীক বাধা প্ৰদান কৰাৰ পিছতে প্ৰতিবাদ অধিক তীব্ৰতৰ হোৱাৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে। ব্যাপকভাৱে প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছৰ সমৰ্থকে, বৰ্তমানেও প্ৰতিবাদ অব্যাহত ৰাখিছে, আৰক্ষীয়ে বাৰম্বাৰ বাধা প্ৰদান কৰিছে, আৰক্ষীৰ বিশাল বাহিনী তাত মোতায়েন কৰা হৈছে, অৰ্ধসামৰিক বাহিনী মোতায়েন কৰা হৈছে, অৰ্ধসামৰিক বাহিনী আৰক্ষীয়ে প্ৰতিবাদকাৰীক বাধা দিবলৈ চেষ্টা কৰিছে। কিন্তু এই মুহূৰ্তত যি খবৰ আহি পৰিছে, আৰু অধিক প্ৰতিবাদ উদ্দপ্ত হৈ পৰিছে,
व्यापकभाबेबाद सब्यस्त कर राहुल गांधी ग्रेप्तार पाबाद और अधिक उत्तप्त हो अर्धसामरिक बाहन बर्तन मोतन करशाल बाहन मोतन कर उत्तर प्रदेश और प्रतिबाद और अधिक तीव्रतर राहुल गांधी ग्रेप्तार पाबाद और अधिक तीव्रतर एश चौवालीस धारा एश चौवालीस धारा नीति नियम उल्लंघा प्रतिबाद व्यापकभाबे प्रतिबाद सब्यस्त करेसे एटा दाबी करते निर्तित युवती सभी युवती माकक लग विचार युवती घर में जा विचार दाबी बर्तमान उत्थन करबाद यह मुहूर्त और अधिक तीव्रतर हर खबर आरी मयूरी हय नेत्रजित बरा आरु इतिमध्ये अर्धसामरिक बाहिनी मोतायन करा हैछे आरक्षी विशाल बाहिनी मोतायन करा हैछे जेहेतु दुखी शास्तिर दाबीत प्रतिबाद अब्याहत आछे केवल उत्तर प्रदेशे नहय समग्र देशते प्रतिबाद अब्याहत आछे किन्तु बर्तमान उत्तर प्रदेशर परिस्थिति अधिक भयावह हो पड़िछे उत्तर प्रदेशर चुके कोणे प्रतिबाद आरम्भ हैछे आरु अधिक तीव्रतर हो पड़िछे प्रतिबाद आपोनालके स्क्रीनत प्रत्यक्ष करिछे हे दृश्य इतिमध्ये प्रतिबादत एनेदरे ग्रेप्तार करा हैछे राहुल गांधीक आरु राहुल गांधीर होते आसिल प्रियंका गांधी और सभी फटोग्राफ्स आपके प्रत्यक्ष कर हाथरस निजातार घर जो पथ आए बाधा प्रदान कर आठ बजते एक घटना संघटित समग्र देश जैसे जुकारी गई समग्र देश जुकारी जो घटनार विरुदे देशों विभिन्न प्रानबाद अब्याहत आज यह मुहूर्त कंग्रेसे सब्यस्त करंग्रेस नेता राहुल गांधी बर्तमान ग्रेप्तार कर राहुल गांधी हताहती है आरक्षर राहुल गांधी निरापत्ारक्षी हताहती हाथ दुख पासे कांग्रेस नेतागर प्रियंका गांधी उपस्थित आल एक समय तक उपस्थित आज सुस्मिता देव कितना व्यापक भावे यह मुहूर्त प्रतिबाद सब्यस्त कर राष्ट्रीय संबद माध्यम बतरी सम्प्रचार करबाद और अधिक तीव्रतर हर खबर आसे कांग्रेस नेतागर ग्रेप्तार पाते और अधिक तीव्रतर होबाद और देशों विभिन्न प्रानत कांग्रेसे सब्यस्त कर और तक उपस्थित आज राहुल गांधी पुवार भगते यार पूर्वे जी कल जी सब्यस्त कर लाठीचार्ज कर देखाई और राहुल गांधी के प्रथम अवस्था खोज काढ़ी गई दृश्य आम देखाई प्रथम अवस्थार पर राहुल गांधी बाधा दी चेस्ा करोज काढ़ी गाधा दी चेस्ा करवर्त समय राहुल गांधी गाड़ी उठी गई निरापत्ता व्यस्तर मजे गाड़ी उठी गई बाधा दी चेस्ा कर अवशेष ग्रेप्तार्रेप्तारे खबर आम हाथ आ और भयंकर घटना जी संघटित हल सी घटनार पाते इतना और अधिक तीव्रबाद सृष्टि उत्तर प्रदेश आम पुनः सही दृश्य सम्पूर्ण देखा विचार और यहाँ पर देखिए कांग्रेस के कार्यकर्ताओं के बीच में और जो है पुलिस के बीच में कहीं ना कहीं हाथापाई हो रही है। यूपी पुलिस की कोशिश कर रही है यहाँ पर ये यमुना एक्सप्रेस मुहूर्त आम हाथ जी खबर आई पश्चिम बंगत बर्तमान समय कांग्रेसे सब्यस्त कर पश्चिम बंगत कांग्रेसे सब्यस्त कर कलकत व्यापकभवे सब्यस्त करेस समर्थक सब्यस्त करो उत्तप्त परिस्थिति सृष्टि हर खबर यह मुहूर्त आम हाथ आई पड़े जैसे राहुल गांधी ग्रेप्तार कर राहुल गांधी ग्रेप्तार पाते कांग्रेसे व्यापक सब्यस्त कर मुहूर्त प्रतिबाद सब्यस्त कलकत व्यापक सब्यस्त कर और कांग्रेस जिस कर्मी सभी कर्मी सब्यस्त करते जीगी युवती धर्षण कर न्याय विचार सब्यस्त करताहते लिप्त हर खबर यह मुहूर्त आम हाथ पड़े और पश्चिम बंग कांग्रेसे व्यापक सब्यस्त कर राहुल गांधी ग्रेप्तार पाते प्रतिकृति दास कर सरकार विरुदे प्रतिबाद सब्यस्त करे बेरिकेड बांधि बाधा दी चेस्ा करते कि मुहूर्त पश्चिम बंगत एक उत्तप्त सृष्टि पश्चिम बंगत उत्तप्त सृष्टि कलकत्त एनेदरे प्रतिबाद सब्यस्त करे कांग्रेस कर्मी व्यापक सब्यस्त करते राहुल गांधी ग्रेप्तार पाते विभिन्न प्रानत तीव्रतर
और राहुल गांधी बाधा प्रदान कर तीव्रतर हो यार कलकत्ता प्रतिबाद सब्यस्त कर निश्चयक नेत्रजित बरा इतना राहुल गांधी ग्रेप्तार कर पीछते कांग्रेस कर्मी सकले प्रतिबाद आरम्भ करिसे राहुल गांधी मुक्ति दाबी तेनेदरे प्रतिबाद तीव्रतर हो उठिसे आरु जानिब परा मते पश्चिम बंगतु प्रतिबाद आरम्भ करिसे कांग्रेस कर्मी सकले जेहेतु इतिमध्ये 144 धारा भंगर अपराधत उत्तर प्रदेशत राहुल गांधी ग्रेप्तार करा होइसे आरु राहुल गांधीर होइते एक बिखाल रेली आसिल आरु लगते प्रियंका गांधी आरु सुस्मिता देव उपस्थित आसिल हे रेलीत आरु एनेदरे रेली उलिया होइसिल धरखितार घर जोर पथत आरक्षी बाधा प्रदान करिसिल आरु तार पिछते ग्रेप्तार होइसिल राहुल गांधी राहुल गांधी ग्रेप्तार करार पिछत एतिया कांग्रेस कर्मी सकले प्रतिबाद आरम्भ करिसे उत्तर प्रदेशर पिछत एबार आरम्भ होइसे पश्चिम बंगत प्रतिबाद राहुल गांधी मुक्ति दाबीत प्रतिबाद आरम्भ होइसे आरु इतिमध्ये जेतु आरक्षी ग्रेप्तार करिसे राहुल गांधी आरक्षी जिम्मत आसे राहुल गांधी 144 धारा भंग करिसिल राहुल गांधी आरु हे अभियोगत आरक्षी ग्रेप्तार करिसे राहुल गांधी আৰু এক অভাৱনীয় পৰিস্থিতি সৃষ্টি হৈছিল হে দৃশ্যাংশ আমি সম্পূৰ্ণকৈ আপোনালোকক দেখুৱাম এক অভাৱনীয় পৰিস্থিতি সৃষ্টি হৈছিল উত্তৰ প্ৰদেশৰ যি জঘন্য ধৰ্ষণ কাণ্ড সেই জঘন্য ধৰ্ষণ কাণ্ডৰ পিছতে প্ৰতিবাদ মুখৰ হৈ পৰিছিল সমগ্ৰ দেশ আৰু সেই প্ৰতিবাদী কাৰ্যসূচীত অংশ ল'বলৈ গৈছিল ৰাহুল গান্ধী এক ৰেলী উলিয়া হৈছিল আৰু তাৰ পিছতেই राहुल गांधी ग्रेप्तार करा होल आरो एतिया राहुल गांधी मुक्ति दाबीत कांग्रेस कर्मी सकले आरम्भ करिसे प्रतिबाद पूर्व तुलनात तीव्रतर हो उठिसे प्रतिबाद आने गुरुत्वपूर्ण खबर आमार हातत आहि परिसे ए मुहूर्तत कांग्रेसर जुबनेता गौरव गगोय ए मुहूर्तत ट्विटरत दुख प्रकाश करिसे समग्र घटना निंदा करिसे राहुल गांधी प्रियंका गांधीर ऊपरत जे उत्तर प्रदेश आरक्षी हाथे जी लिप्त हल हताहती लिप्त हल तार पछते समग्र घटन निंदा करिसे गौरव गगोय मात्र केइटामान मुहूर्त पूर्वे गौरव गगोय ट्वीट करिसे आर जी घटना संघटित हल उत्तर प्रदेश पुलिस उत्तर प्रदेश आरक्षी जी बाधा प्रदान करिले तार पछते समग्र घटन निंदा करिसे गौरव गगोय ट्विटरत खूब प्रकाश करिसे गौरव गगोय ए मुहूर्त आमी के गुरुत्वपूर्ण खबर जनाइछो गौरव गगोय ट्विटरत खूब प्रकाश करिसे राजस्थान मुख्यमंत्री अशोक गहलोत समग्र घटन शोक प्रकाश कर दुख प्रकाश कर निंदा कर समग्र घटन विभिन्न निंदा कर विभिन्न कांग्रेस नेतए निंदा कर खबर आई पड़े उत्तर प्रदेश घटनार तीव्र गरीहना सांसद गौरव गगोय उत्तर प्रदेश जी घटना संघटित घटना तीव्र गरीहना दी सांसद गौरव गगोय सांसद गौरव गगोय तीव्र निंदा कर ट्विटरत क्षोभ प्रकाश कर परलक्षित राहुल गांधी और प्रियंका गांधी ऊपर जी निर्तन चलवा हल तक क्षोभ प्रकाश कर राहुल गांधी एने राहुल गांधी और प्रियंका गांधी जी हताहति हल तार पास ट्विटर क्षोभ प्रकाश कर सांसद गौरव गगोय और यह मिनट आम दृश्यांश देखो प्रतिबाद क्रम तीव्रतर हो गई है विभिन्न प्रांत प्रतिबाद यह मुहूर्त प्रतिबाद चलि उत्तप्त परिस्थितिर सृष्टि कांग्रेसे प्रतिबाद सब्यस्त कर पाते उत्तप्त परिस्थितिर सृष्टि और आपलोल दृश्यांश स्क्रीन स्पष्ट रूप प्रत्यक्ष करते हताहतर सृष्टि बाक वितंडा सृष्टि और तार पिछते राहुल गांधी ग्रेप्तार कर राहुल गांधी ग्रेप्तार कर पिछत सांसद गौरव गगोय ट्वीट कर और लोगों राजस्थान मुख्यमंत्री अशोक गहलोते ट्वीट जुगे समालोचना कर सरकारक समालोचना कर ट्वीटत और इतिम्य जीत राहुल गांधी ग्रेप्तार कर राहुल गांधी सहित प्रियंका गांधी और प्रातन सांसद सुस्मिता देव उपस्थित आसिल हे उक्त रेलीत उपस्थित आसिल जेहेतु उत्तर प्रदेश एक जघन्य घटना संघटित जघन्य घटना संघटित हर पिछते समग्र देश प्रतिबाद मुखर हो पड़े और एक रेली उलिया उत्तर प्रदेश हासरथत और सभी रेलीत एनेदरे अंशग्रहण कर परलक्षित राहुल गांधी प्रियंका गांधी और लगते सुस्मिता देव उपस्थित आसिल और 144 धारा जीहेतु तक जारी कर 144 धारा भंगर अपराधत इतिम्य राहुल गांधी ग्रेप्तार कर राहुल गांधी ग्रेप्तार कर पिछत আকট আৰু তীব্ৰতৰ হৈ উঠিছে প্ৰতিবাদ কংগ্ৰেছ কৰ্মী সকলে ৰাহুল গান্ধীক মুক্তি দাবীৰ প্ৰতিবাদ আৰম্ভ কৰিছে আৰু ইতিমধ্যে সাংসদ গৌৰৱ গগৈও
ट्वीट करा बुली जानिब परा गयसे। Let's go.